কৃষ্ণ কৃষ্ণ পৰম ভক্তিভাজন বাপ বান্ধৱ আই মাতৃ যুৱক যুৱতী শিশু ভক্তসকল আমি আপোনাৰ খবৰ শ্ৰীচৰণত ভক্তিভৰা সেৱা নিবেদিছোঁ আপোনাৰ সব ইতিমধ্যে অৱগত যে পবিত্ৰ ভাদ মাহ উপলক্ষে আমি আমাৰ নৃপেন শইকীয়া ইউটিউব চেনেলৰ তৰফৰ পৰা নিমিনৱসিদ্ধ সংবাদ এই ভাগৱত ভাগী আমি অভাদন শ্ৰী বিনীত বৰাই সেৱাৰ মনোভাৱেৰে আলোচনা কৰাৰ লগতে বিভিন্ন সুকণ্ঠৰ অধিকাৰী পাঠকৰ যোগেদি পাঠ আৰু আলোচনা দি থকা হৈছে আজি আমি তাৰ এটি সংকলনলৈ আগবাঢ়িছোঁ অন্যতম ইয়াৰ পিছৰ সংকলন আমি আপোনালোকক জনাওঁ যে আপোনাকভাৱে যদি এই পাঠভাগি শ্ৰৱণ কৰি আপোনালোকে আনন্দ পায় তেনেহ'লে আমালৈ এটি ফোন কল কৰিব আপোনালোকৰ এটি ফোন কলে আমাক যথেষ্ট প্ৰেৰণা যোগাব আমি নম্বৰটো কৈ দিছোঁ এইট ওৱান থ্ৰী ফ'ৰ জিৰ' ওৱান টু থ্ৰী এইট জিৰ' আকৌ এবাৰ আমি নম্বৰটো কৈ দিছোঁ এইট ওৱান থ্ৰী ফ'ৰ জিৰ' ওৱান টু থ্ৰী এইট জিৰ' এই নম্বৰত আপোনাৰভাৱে যোগাযোগ কৰি আপোনালোকৰ বহুমূলীয়া মতামত আৰু পৰামৰ্শ তথা ক্ৰুতিবিশ্ৰুতি আমাক আঙুলিয়াই দিব আৰু এষাৰ মত বিনিময় কৰিব বুলি আশা কৰিলোঁ এয়া আমি আগবাঢ়িছোঁ ভক্তিৰ সেই পাঠৰ মাজলৈ আজি আপোনালোকক এটা কথা জনাওঁ যে এই পবিত্ৰ ভাদ মাহৰ চলিত ভাগৱত পাঠভাগীত সন্তুষ্ট হৈ বা আনন্দ পাই আমাৰ বিশ্বনাথ চাৰিআলি উপৰবাসমৰাৰে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এজন সেৱক তথা আমাৰ উপবাসমুৰা প্ৰাথমিক শাখাৰ সম্পাদক অমৰজ্যোতি বৰুৱাৰ বাবে তেৰাৰ নিজৰ গৃহলৈ এই পাঠভাগ আমন্ত্ৰণ কৰি আনিছে লগতে নাম এষাৰো ইতিমধ্যে হৈ গৈছে এই বিষয়টোৱে আমি আপোনালোকৰ মাজত অৱগত কৰিছোঁ আজিৰ পাঠভাগ আমি দান কৰিবৰ কাৰণে এনেকুৱা এজন মহান ব্যক্তিক আমন্ত্ৰণ কৰি আনিছোঁ যিজনা ব্যক্তি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিশ্বনাথ জিলা শাখাৰ উপৰবাসমৰা গাঁৱৰ প্ৰতিনিধিত্ব কৰা এজন প্ৰাক্তন জিলা সদস্য লগতে তেখেত বৰ্তমান উপবাসমৰা প্ৰাথমিক শাখাৰ নামঘৰীয়া অসু পাঠক আৰু আমাৰ বৰ্তা হয় মোৰ দেউতাৰ জ্যেষ্ঠ ভাতৃ গতিকে আজি তেখেতৰ শ্ৰীমুখেৰে আমি পাটভাগ কীৰ্তন কৰোৱা হ'ব গতিকে আমি জয় জয়তে আমি শ্ৰীযুত বগীৰাম বৰাবাব আমাৰ বৰ্তা মোৰ দেউতাৰ জ্যেষ্ঠ ভাতৃ তেখেতক আমি পাঠৰ ক্ৰমণিকালৈ আগবাঢ়িবলৈ সেৱা ধৰিছোঁ কৃষ্ণ কৃষ্ণ

ৰাম কোনোবা ৰহস্য ধৰ্ম কহিঅ ক তাক জাত তুষ্ট হ কৃষ্ণে দেণ্ড আপোনাক ৰাম তাক জানিবাক যদি যোগ্য কৃষ্ণ আমি আলোচনালৈ আগবাঢ়িছোঁ আমি আপোনালোকক আকৌ এটি কথা অৱগত কৰিছোঁ আমাৰ দৃষ্টি নাইকিয়া তথাপিও আমি আপোনালোকৰ মাজত শুনা বাণীৰেই অকণমান সেৱাৰ মনোভাৱেৰে আগবঢ়াইছোঁ ইয়াত পদে কৈছে অসাৰ সংসাৰ এটা কিছু নাহি সিদ্ধি যে সংসাৰখন অসাৰ বুলি কৈছে আৰু সংসাৰখনত কোনো কৃতকাৰ্যতা বা সফলতা নাই বুলি কৈছে এতিয়া তেতিয়াহ'লে আমি বাপাই সমস্ত সাংসাৰিক কৰ্ম বাদ দিব লাগিব নেকি বাৰু আচলতে সেইটো কোৱা নাই অসাৰ সংসাৰ সেইটোকেহে কৈছে যিখন সংসাৰত কেৱল মহাচন্ন ভাৱৰ বাহিৰে বেলেগ একো নাথাকে যে ধন টকা পইচা অৰ্জন কৰিব লাগে স্ত্ৰীযুক্ত সুখ ল'ব লাগে ঐশ্বৰ্য বিভূতিত থাকিব লাগে ঘৰ দুৱাৰ কৰিব লাগে ভাল ভাল খাব লাগে ভাল ভাল পিন্ধিব লাগে ভাল ভাল চাব লাগে ভাল ভাল চুব লাগে ভাল ভাল ঠাইলৈ যাব লাগে এনেকুৱা ধৰণৰ কৰ্মত যিবোৰ নিমজ্জিত হৈ থাকে যিসকল তেখেতসকলৰ কাৰণে এই কথাখিনি কৈছে যে তাত কি থাকিব কেৱল অসাৰতা আৰু এই অসাৰতা কৰ্মত কেতিয়াও সিদ্ধি নাপায় বুলি কৈছে কিন্তু সাংসাৰিক লোকসকলৰ কাৰণেই কলি যুগৰ লোকসকলক এটা ভাগ্যৱানযুক্ত সমল প্ৰদান কৰিছে ভাগৱতে কি যে সংসাৰৰ মাজত থাকিলেই তোমালোকে সুন্দৰভাৱে নৱনিধিযুক্ত এটা সম্পদ লাভ কৰিব পাৰা সেইটো কি সংসাৰৰ মাজত থাকিয়েই ভকতৰ সংগ যেতিয়া আপুনি পুত্ৰ ভাৰ্যা ঐশ্বৰ্য বিভূতি এইবিলাকৰ মাজত থাকিও অকণমান ভকতৰ সংগৰ কাৰণে সময় উলিয়াই ল'ব পাৰিব তেতিয়া আপোনাৰ কি হ'ব সংসাৰৰ অসাৰতাবিলাকে আপোনাক কেতিয়াও ক্ৰিয়া কৰিব নোৱাৰিব সংসাৰৰ মাজত থাকিলেও মানৱ জীৱনটো কেতিয়াও তিতা যেন নালাগিব এই কথাটো আমাক পদবন্ধে আজি ক'বলৈ যত্ন কৰিছে আৰু যত্ন কৰি পেলাই ইতিমধ্যে নটা প্ৰশ্ন অৱতাৰণা কৰিব আমি আপোনালোকক আগৰ সংকলনত কৰিছিলোঁ তাৰে এটি প্ৰশ্ন অত্যন্তিক সুখ কাক বোলে ইতিমধ্যে অৱতাৰণা কৰিলে ইয়াৰ পিছত তেৰাই দুই নম্বৰ প্ৰশ্ন অৱতাৰণা কৰিছে যে ৰহস্য ধৰ্ম কাক বোলে অৰ্থাৎ আমি ধৰ্ম পালন কৰিব লাগে আৰু ধৰ্ম পালন কৰাৰ মাজত এনেকুৱা কি আশ্চৰ্যতা লুকাই আছে কি ফল লুকাই আছে এই কথাটো জানিবলৈ থকা উৎসুকতাটোকে ৰহস্য বুলি কৈছে গতিকে এই ৰহস্য ধৰ্ম তেওঁ জানিবৰ কাৰণে আগ্ৰহ কৰি কৈছে যে যদি মই সঁচাৰ্থত এই কথাখিনি জনাৰ উপযুক্ত বুলি তোমালোকে ভাবা তেনেহ'লে তোমালোকৰ শ্ৰীচৰণত মই শত সহস্ৰ কৌটি প্ৰণীপাত জনাই এই কথাখিনি জানিবৰ কাৰণে ইচ্ছা প্ৰকাশ কৰি প্ৰশ্নৰ অৱতাৰণা কৰিছোঁ বুলি নৱসিদ্ধক নিমিয়ে বিষয়টো আগবঢ়াই দিছে এতিয়া কি ক'ব ইয়াৰ পিছত পদে আমি চাম কোন কোন ভাগৱত ধৰ্ম ভক্তিবায়া কোনো বৌ পায়ী ৰাম কাক বুলি ব্ৰহ্ম কৰ্ম যুগ কাম অৱতৰি কেশবেক ৰন্ত কোনাম কোন যুগ ধৰ্ময় ভক তৰ ন গতি এই নৱগতা প্ৰশ্নী ইতিমধ্যে নটা প্ৰশ্ন সোধা গতিটো কৃষ্ণ সম্পাদন হৈ গৈছে সেইকাৰণে গোটেই প্ৰশ্নকেইটা সংক্ষেপতে আমাক মহাপুৰুষে আগবঢ়াইছে যে ভাগৱত ধৰ্ম কাক বোলে ব্ৰহ্ম কৰ্ম কাক বোলে অৱতৰি কেশৱে কি কৰ্ম কৰে মায়া কাক বোলে আৰু এই মায়াৰ পৰা কেনেকৈ তৈব পাৰি প্ৰভু ভগৱন্তই অৱতাৰ ধাৰণ কৰি ধৰা ধৰ্মত ধৰাধামত কেনেধৰণৰ কৰ্ম কৰি জীৱতৰণৰ উপায় সৃষ্টি কৰি থৈ যায় এই গোটেই কথাখিনি আমাক বিৱৰী কোৱা বুলি তাত্বিক জ্ঞানৰ মাধ্যমেৰে নটা প্ৰশ্নৰ আধাৰত বিষয়টো অৱতাৰণা কৰিছে গতিকে আজি আমি এই নটা প্ৰশ্নৰ যোগেদি ভক্তি কাক বোলে এই কথাটো ইতিমধ্যে আগবঢ়াইছে নটা প্ৰশ্নৰ ভিতৰত গতিকে আমি মূলতঃ ঈশ্বৰক উপাসনা কেনেকৈ কৰিব লাগে সাধুসংগত গ'লে মন নিৰ্মল কেনেকৈ হয় এই গোটেই কথাখিনি আমি আজি নটা প্ৰশ্নৰ উত্তৰৰ মাজত লুকাই থকা তাত্বিক জ্ঞানৰ যোগেদি নিমিয়ে কৰা প্ৰশ্ন আৰু নৱসিদ্ধই দিয়া তাত্বিক জ্ঞানৰ মাজত সুন্দৰভাৱে জানিবলৈ পাম কৃষ্ণ নাৰদী সোণ বসুদেৱ বসন্ত এইমতে নিমি প্ৰশ্ন কৰি এলন্তে সবে মহা প্ৰীতিক লভিলা ৰীতি যি পিক প্ৰশংসিলা ৰা নৱসিদ্ধে সিদ্ধান্তিক সুখ কবি কহিলো প্ৰথম কৃষ্ণ এতিয়া এই নটা প্ৰশ্ন যেতিয়া নিমিয়ে আগবঢ়ালে তাত থকা সিদ্ধপুৰুষসকলে অৰ্থাৎ এই নজন সিদ্ধপুৰুষে মহা আনন্দ লাভ কৰিলে আৰু আনন্দ লাভ কৰি হৰি সম্পৰ্কীয় এনেধৰণৰ প্ৰশ্ন সোধাৰ কাৰণে নিমি ৰজাক নৱসিদ্ধই ধন্যবাদ জ্ঞাপন কৰিছে আৰু ধন্যবাদ জ্ঞাপন কৰি ক্ৰমাগতভাৱে নজনেই সেই নটা প্ৰশ্নৰ উত্তৰ দিবলৈ আৰম্ভ কৰিছে গতিকে তেওঁলোকে মহা আনন্দৰ সমুদ্ৰৰ মাজত সেই নটা প্ৰশ্নৰ তাত্ত্বিক জ্ঞানৰ উত্তৰ দিবলৈ আৰম্ভ কৰি এতিয়া কোনে ক'বলৈ গৈছে যে কবি সিদ্ধ সেই নজন সিদ্ধ পুৰুষৰ অন্যতম এজন সিদ্ধপুৰুষ কবি সিদ্ধই প্ৰথম প্ৰশ্নটোৰ উত্তৰ দিছে আমি প্ৰথম প্ৰশ্নটো কি বুলি পালোঁ অত্যান্তিক সুখ কাক বোলে গতিকে সেই প্ৰশ্নৰ উত্তৰ এতিয়া কবি সিদ্ধই দিব আৰু প্ৰত্যক্ষবাদত আমি আপোনালোকক আৰম্ভণিতেই কৈছিলোঁ এটা সংকলনত যে এই বিষয়টিৰ নাম দিয়া হৈছে বসুদেৱ নাৰদ সংবাদ অৰ্থাৎ নিমি আৰু নৱসিদ্ধৰ মাজত হোৱা কথা বতৰাখিনি কোনে কাক কৈ আছে বসুদেৱৰ আগত নাৰদে কৈ আছে গতিকে এতিয়া নাৰদে বসুদেৱক কৈছে যে এনেধৰণে যেতিয়া নটা প্ৰশ্ন কৰিলে তাৰ ভিতৰত এতিয়া এক নম্বৰ প্ৰশ্নটোৰ উত্তৰ কবি সিদ্ধই আগবঢ়াব কৃষ্ণ হে ৰাম প্ৰথমতে কবি সিদ্ধ দিলাম কথাষাৰতৰ যিটো শুনা ৰাজা মহামোহে অন্ন প্ৰায় পুত্ৰ দ্বাৰা দেহতে খে আকুল সদায় শিশৱটো একো কালে নুগুচয় যাবে কৃষ্ণ পদে সেৱা নকৰয় কৃষ্ণ পদ সেৱা তেখ তাহাকে বয় ৰাজা তান্তিকসুখ কৃষ্ণ এতিয়া প্ৰথম প্ৰশ্নৰ উত্তৰ দিবলৈ গৈ কৈছে হে ৰাজন তোমাক উত্তৰটো দিয়াৰ আগত কেইটামান কথা কৈ লওঁ শুনা যিসকলে কেৱল দিনৰ পৰা ৰাতিলৈকে পুত্ৰ ভাৰ্যা ধন ধন ঐশ্বৰ্য বিভূতিত মহাচন্ন হৈ প্ৰভু ভগৱন্তৰ শ্ৰীচৰণত সাধুসংগৰ মাধ্যমেৰে ঈশ্বৰত আশ্ৰয় বা সেৱা গ্ৰহণ নকৰে তেৰাশৱে তুমি সোধা প্ৰশ্নৰ উত্তৰটো বুজি পালেও তাক উপলব্ধি কৰিব কোনো কাৰণত নোৱাৰিব গতিকে মহাচন্দ ভাৱ থাকিলে আমি হৰি পদত কেতিয়াও সেৱা ধৰিব নোৱাৰোঁ কিহৰ মাধ্যমে নোৱাৰোঁ সাধুসংগৰ মাধ্যমেৰে গতিকে মহাচন্ন ভাৱৰ পৰা আঁতৰ হৈ আহি পেলাই সাধুসংগৰ মাধ্যমেৰে হৰিৰ চৰণত সেৱা গ্ৰহণ কৰিব পৰাৰ মাজত লুকাই থকা আনন্দটোক কি বুলি কৈছে অত্যন্তিক সুখৰ এক অন্যতম উদাহৰণ বুলি কৈছে এতিয়া আমি ইয়াৰ যোগেদি গম পালোঁ যে ভক্তিৰ ৰসটো লাভ কৰিব পাৰি কেৱল সেৱাৰ মনোভাৱেৰে সেইকাৰণে আমাৰ মহাপুৰুষে সুন্দৰকৈ এই কথাখিনি অৱতাৰণা কৰিছে যে কৃষ্ণৰ কথাৰ সুখে ঘৰে ভাৱ দুখ আকেহে বুলৈয় ৰাজা অত্যান্তিক সুখ কৃষ্ণৰ কথাৰ ৰসৰ দ্বাৰা মনত এক আনন্দৰ সৃষ্টি কৰে আৰু সেই আনন্দই এক সুখ প্ৰদান কৰে আৰু তাৰ দ্বাৰা দুখবিলাক আঁতৰি গুচি যায় ইয়াকেই অত্যন্তিক সুখ বুলি এক নম্বৰ প্ৰশ্ন উত্তৰ আগবঢ়ালে আমি প্ৰথম সংকলন ইমানতেই সমাপ্ত কৰিছোঁ কৃষ্ণ অ হৰি ৰাম